वेलकम बैक टू माय चैनल। मैं बनानी आको আহিলো আপোনালোকৰ মাজলৈ এটা নতুন ভিডিও লৈ। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি ভিডিওটোৰ থাম্বনেল দেখি গম পাইছে কি বিষয়ত ভিডিওটো হ'ব। আপোনালোকে যদি ভাবি আছে নতুনকে সিলাই শিকো বুলি বা আপোনালোকে যদি ভাবি আছে এটা মেচিন সিলাই মেচিন কিনো বুলি তেতিয়া হলে আপোনালোকে ভিডিওটো হেখলৈকে চাব। বহুত কথা গম পাব আপোনালোকে। আৰু আজি থাম্বনেলত যেটো দিয়া আছে মিনি সুইং মেচিন হেতু মই আজি ৰিভিউ দিম। মই এমাহ মানৰ আগতে হেতু পাৰচেজ কৰিছিলো ফ্লিপকাৰ্টৰ পৰা। তলৰ ডেসক্ৰিপচন বক্সৰ লিংকটো থাকিব, আপোনালোকৰ ইচ্ছা কৰিলে কিনিব পাৰে। ভিডিওবোৰ পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে থকা বেল আইকনটো ক্লিক কৰি থৈ দিব যাতে মোৰ ভিডিওৰ নটিফিকেশনবোৰ আগতীয়াকৈ পাই থাকে। এতিয়া পলম নকৰি ভিডিওটো আৰম্ভ কৰো বলক। এইটোৱে হৈছে বস্তুটো যেটো মই কিনিছিলো ফ্লিপকাৰ্টৰ পৰা। মিনি সুইং মেচিন হয় এটো। আৰু ইয়াৰ লগত কি আহিছিলে চাও বলক। হৈছে মেচিনটো এটো আপোনালোকে সহজ হাইৰ পৰা হিটাৰে নিব পাৰিব আৰু এটো আপোনালোকে ইলেক্ট্ৰিচিটিৰো ইউজ কৰিব পাৰিব আৰু বেটাৰী দুইটাতে চলাব পাৰিব। ইয়াত বেটাৰী খুৱাই আৰু এইফালে প্লাগ লগাই লৈ আপোনালোকে চলাব পাৰিব। আপোনালোকে এইখনো ফ্ৰীকে পাব। বহুত ধৰণৰ আছে ফ্লিপকাৰ্টত চালে বা আমাজনত চালে বা মিছত আপোনালোকে চালে বহুত ধৰণৰ মেচিন দেখিব। একেই মেচিন হয়, একে কোম্পানীৰ মেচিন হয়, কিন্তু এসেসৰিজ কিছুমান কম আহে মেচিনটোৰ লগত। মই ফ্লিপকাৰ্টৰ পৰা কিনিছিলো। ফ্লিপকাৰ্টৰ পৰা কিনুতে মই এইখন পাইছো আৰু লগতে এনেকুৱা ধৰণৰ এটা বক্স পাইছো মই। ইয়াতে বহুত কিটা বস্তু আছে, খুলি দেখুৱাম এটা এটাকে। বক্সটো এনেকুৱা ধৰণৰ, এই ওপৰত এনেকুৱা এখন আছে। ইয়াতে আহিছে এটো মেজাৰিং টেপ আহিছে। তাৰ পিছত এজুৰ এনেকুৱা বুটাম আহিছে। এইটো আহিছে, এইটো কিহৰ কাৰণে আহিছে নাজানো। আৰু এনেকুৱা ধৰণৰ এখন আহিছে। আৰু এখন কাটাৰ আহিছে। এনেকে ইউজ কৰিব পাৰা। আৰু ইয়াতে আহিছে এনেকুৱা ববিন আহিছে। এনেকুৱা ববিন আহিছে পাঁচটা মানে তিনটা এক্সট্ৰাকে দিছে আৰু দুটা লাগে। এনেকুৱা ধৰণৰ দিছে। পাঁচটা ছটা সাতটা আৰু দুটা দিছিলে, শেষ হ'ল। সেইকেইটা মই ইউজ কৰিলো। এইটো মই কিনা এমাহ হৈ গ'ল। বেজি এটা পেকেট যেটোত ভালেমান বেজি আছে। বিভিন্ন ধৰণৰ আছে, সৰু আছে, ডাঙৰ আছে, এনেকে বেজি ভালেকিটা আছে। চক এইটো ভালদৰে চক। এইটোৱেদি সূতা সোমাব লাগিব বেজিত। মই ডেমনস্ট্ৰেশনত দেখুৱাম আপোনালোকক কেনেকে সোমাব লাগিব, কেনেকে এইটো ইউজ কৰে। সব বস্তুৰে কেনেকে ইউজ কৰে মই দেখুৱাম। আৰু এটা বেজি আহিছে। এইটো মেচিনৰ বেজি এটা আহিছে। লৈছিলে 1849 টকা। চলাই মই বহুত বেছি ভাল পাইছো আৰু চিলাইও বহুত ভাল হয়। কিন্তু আপোনালোকে ডাঠ কাপোৰ চিলাব নোৱাৰিব, পাতলা কাপোৰ চিলাব লাগিব। তক মেচিনটো কেনেদৰে ইউজ কৰে মই আপোনালোকক দেখুৱাম। এফালে এটো অফ অন কৰা সুইচ হয়। এটো আপোনালোকে ইউজ কৰিব পাৰে, নহলে ফুট পেডেল ইউজ কৰিব পাৰে। ফুট পেডেল ইউজ কৰিলে অফ অনটো ইউজ কৰিব নালাগে। আৰু এটো লাইটৰ সুইচ হয়। আৰু এটো হৈছে স্পীড হাই লো কৰা সুইচ। আৰু এইফালে আপোনালোকে ইয়াত লগাব লাগিব ফুট পেডেল আৰু ইয়াত লিখা আছে এটো ফুট পেডেল লগাব লাগিব। আৰু আপোনালোকে এই তলৰটোত লগাব লাগিব যেটো প্লাগ আহে, মোবাইলৰ চাৰ্জাৰ নিচিনা এটা আহে, হেতু লগাব লাগিব ইয়াতে। মই ফুট পেডেলটো বেছি ইউজ কৰো। ফুট পেডেলটো ইউজ কৰি মোৰ ভাল লাগে অফ অন সুইচটোতকে। আৰু এইটোত আপোনালোকে প্লাস মাইনাস কৰিব পাৰে। এইটো হৈছে ইয়াত এনেকে খুলি মেলি এডাল এনেকে স্প্ৰিং থাকে। স্প্ৰিংডাল এৰুৱাই পেলাই নতুন ববিন লগাব পাৰে। কৈছোৱে ববিন আহে ইয়াৰ লগত, ফ্ৰীকে আহে ববিন। দুটা লাগি আহে আৰু তিনটা পেকেটত আহে। ইয়াতে এনেকে এডাল সোমোৱাই তাৰ পিছতে স্প্ৰিংডাল সোমোৱাব লাগিব। তাৰ পিছত এই তাতে লগাই দিব লাগিব। এনে ধৰণে ধৰি লৈ আকৌ ইয়াতে এনেকে অকমান জোৰ দি হেঁচি লগাব লাগিব। তাৰ পিছতে ইয়াৰ পৰা সূতাডাল আমি এনেকে এই পইণ্ট কিটা দেখিছে যে এই পইণ্ট কিটাত লগাব লাগিব। দেখুৱাম আপোনালোকক পইণ্ট কিটাত লগাই। আৰু ইয়াত আমি ববিন বাটিবৰ কাৰণে লগাব পাৰো। আমাৰ এই গুলি সূতাটো ইয়াত লগাব পাৰো ববিন বাটিবৰ কাৰণে। আৰু দৰকাৰ নহলে এটো এনেকে প্ৰেছ কৰি ভৰাই থৈ দিব পাৰো। আৰু এইটো হৈছে আমাৰ ৰেগুলেটৰ যেটো ঘূৰাব পাৰি। ইয়াত ডাইৰেকশন দিয়াই আছে। এইটো ঘূৰাই পেনে বেজিটো উঠা নমা কৰিব পাৰি।
বেলেগ মেচিনবোৰৰ দৰে এইটো। আৰু এইটো যিটো দেখিছে এইডাল হৈছে আমাৰ ববিন বাতিবৰ কাৰণে দিছে। এইটো অকণমান প্ৰেছ কৰি ঘূৰাই দিলে মানে ওলাই আহে। ইয়াত এনেকৈ ববিনটো ধুনীয়াকৈ লাগ খাই যায়। তাৰপিছত ইয়াত ওপৰত থকা ইয়াত গুলি সূতা লগাই পেলাই ববিনটো বাতিব পাৰে ধুনীয়াকৈ। আপোনালোকে যদি কেনেকৈ ইউজ কৰে মেচিনটো সেইটো জানিব বিচাৰে তেতিয়া কমেণ্টত জনাব, মই বেলেগ এটা ভিডিঅ' বনাম। কাৰণ এইটো ভিডিঅ'ত এইবোৰ দেখুৱাবলৈ গ'লে বহুত দীঘল হৈ যাব। আৰু আপোনালোকে টিউটৰিয়েলটো চাব পাৰে, ফ্লিপকাৰ্টৰ তাত মেচিনটো লগতে থাকে। আৰু ইয়াত এনেধৰণে ববিনটো খুলি পেলাই আকৌ এনেকৈ লগাব পাৰে। এইটোতো যদি সূতাটো কেনেকৈ লগায় সেইটো জানিব বিচাৰে কমেণ্টত জনাব, মই বেলেগকৈ এটা ভিডিঅ' বনাম। আৰু এনেকৈ লগাই থৈ দিব পাৰি। আৰু এইটো হৈছে বেজীটো, যিটো মেচিনৰ বেজী হয়। এয়া এটা এক্সট্ৰাকৈ আহিছে। আৰু এইডালে এই তলৰ এডজাষ্টমেণ্ট কৰিব পাৰি, এনেকৈ উঠা নমা কৰিব পাৰি। কাপোৰ ভৰাবলৈ এইডাল দেখিছে, এইডাল উঠা নমা কৰিব পাৰি এনেদৰে। আৰু এইফালে চাওক, ইয়াতে এটা কেঁচি আছে আৰু লাইটটো এইখিনিতে জ্বলে, সেইকাৰণে লাইটটো ইয়াত আঁকি থোৱা আছে। কেঁচি এইডাল সূতাডাল এনেকৈ কাটিব পাৰি, কিন্তু অকণমান জোৰ ধৰে। এইডাল এনেকৈ কেঁচিখন আঁকি থোৱা আছে, তাতে আপোনালোকে কাটিব পাৰিব ইচ্ছা কৰিলে। আৰু ইয়াতে বেটেৰী লগাব পাৰি। বেটেৰীখিনি মই লগাই দেখাই দিছোঁ। বেটেৰীখিনি লগত নাহে, সেইখিনি কিনি আনিব লাগে। মই প্ৰথমতে এইটো চলাই চাবলৈ বেটেৰীখিনি কিনি আনিছিলোঁ, সেইকাৰণে আপোনালোকক দেখাই দিওঁ। বেটেৰীত লগাবলৈ আমি 4টা বেটেৰী লগাব লাগিব। পেঞ্চিল বেটেৰী লাগিব। পেঞ্চিল বেটেৰীটো অকণমান ডাঙৰ পেঞ্চিল বেটেৰীটো লাগিব, একেবাৰে সৰুটো নহয়। মই বেটেৰীকেইটা লৈছোঁ আৰু ইয়াতে এতিয়া লগাই দেখুৱাই দিম। বেটেৰীত বহুত শ্ল' হয়, ইমান ভাল নাপাওঁ মই বেটেৰীত চলাই। ইলেক্ট্ৰিচিটিত যিমান ফাষ্টকৈ চলে মেচিনটো, বেটেৰীত তেনেকৈ ধৰণে নচলে। গতিকে মই ইলেক্ট্ৰিচিটিটোৱে প্ৰিফাৰ কৰোঁ, আপোনালোকে তাতে লগাব। এনেদৰে বেটেৰী লগায়ো প্ৰথমতে শিকিব পাৰে। বেটেৰীখিনি এতিয়া লগাই পিনে ঢাকনখন লগাই দিছোঁ। টোটেল 6 ঠাইত সূতাডাল ভৰাব লাগে, হোল 6টা থাকে। এই প্ৰথমতে ইয়াত এনেধৰণেৰে ভৰাব লাগিব। মই ভৰাই দেখাই দিছোঁ আপোনালোকক। ইয়াত ভৰাই পিনে এইটো যে দেখিছে প্লাছ মাইনাছটোত, সেইটো অকণমান প্ৰেছ কৰি পিনে এডাল সূতাডাল ভৰাব লাগিব, তাত যাতে লাগি ধৰে। যদি আপোনালোকে তেনেধৰণে নভৰাই তেতিয়াহ'লে আকৌ সূতাডাল ওলাই আহি থাকে। সেইকাৰণে অকণমান প্ৰেছ কৰি সেইডালত ভৰাই দিব। তাৰপিছত এনেধৰণে এই বাকীখিনিতো এনেকৈ ভৰাব লাগিব। এইডালেদি আপোনালোকে এই বেজী সূতাটোৱেদি সূতাডাল উলিয়াবলৈ এইডাল ইউজ কৰে। এনেকৈ ইয়াতে সুমুৱাই দিব লাগিব। সুমুৱাই পিনে ইয়াতে সূতাডাল ভৰাই উলিয়াই লৈ আহিব লাগিব। ইয়াত দেখুওৱা ধৰণে মই দেখুৱাই দিছোঁ আপোনালোকক। এই সূতাডাল এনেকৈ ভৰাই এনেকৈ উলিয়াই আনিব লাগিব। তাৰপিছত ববিনৰ সূতাডালো, এই ভিতৰত থকা ববিনটোৰ সূতাডালো এনেকৈ একেলগে দি পিনে তাতে চিলাব লাগিব। আপোনালোকৰ যদি কোনোবাই ফেমিলি মেম্বাৰ নহ'লে ফ্ৰেণ্ডে কিনিম বুলি ভাবি আছে এটা চিলাই মেচিন, তেতিয়ালৈকে আপোনালোকে এই মেচিনটো ছাজেষ্ট কৰিব। ভিডিঅ'টো আপোনালোকৰ বহুত হেল্পফুল হ'ব আৰু আপোনালোকে চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আহিছোঁ, বাই বাই। ইমানখিনিলৈকে ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।